সুপ্রভাত প্রিয় বন্ধু বান্ধবী সকল, মই জুন হাজৰিকাই আজি মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছো। মই বৰ্তমান উপস্থিত আছো ডিব্ৰুগড়ৰ জিলা পুথিভঁৰালত। এয়া ডিব্ৰুগড়ৰ জিলা পুথিভঁৰালৰ প্ৰাংগণ। আজি ইয়ালৈ আমাক নিমন্ত্ৰণ কৰা হৈছে। এটা সুন্দৰ অনুষ্ঠানলৈ নিমন্ত্ৰিত হ'বলৈ পাই বহুত বেছি সুখী হৈছো। আপোনালোকক আজি এটা সুন্দৰ অনুষ্ঠান উপভোগ কৰাব বিচাৰিছো। আশা কৰিছো আপোনালোকে অনুষ্ঠানটো উপভোগ কৰিব। অনুষ্ঠানটোত সোমাবলৈ হ'লে প্ৰথমতে এখন আই কাৰ্ড পিন্ধিব লগা হৈছে। সেই গতিকে আমাক আই কাৰ্ডখন প্ৰথমতে পৰিধান কৰি ল'ম বুলি ভাবিছোঁ। আই কাৰ্ডখন পিন্ধি লোৱাৰ পাছত ভিতৰত প্ৰৱেশ কৰিম আৰু ভিতৰত এটি সুন্দৰ অনুষ্ঠান হ'ব। বলকচোন ভিতৰলৈ যাওঁ। মোৰ ওচৰতে আহি বহিল এইফালে পাহি গগৈ। আপোনালোকৰ সকলোৰে চিনাকি নহয় জানো বাৰু পাহি? আহকচোন এতিয়া অনুষ্ঠানটো উপভোগ কৰোঁ। আজি জিন্তু গগৈ সোঁৱৰণী ফুটবল টুৰ্ণামেণ্টৰ ট্ৰফি উন্মোচন কৰা হৈছে আৰু এই উন্মোচনৰ প্ৰথমতে বন্তি প্ৰজ্বলন অনুষ্ঠান আৰম্ভ হৈছে আৰু এই বন্তি প্ৰজ্বলন অনুষ্ঠানত উপস্থিত আছে অসমৰ বহুতো গণ্যমান্য ব্যক্তিৰ লগতে বিমল বৰা ডাঙৰীয়াও। আপোনালোকক তেওঁলোকৰ সৈতে পৰিচয় কৰি দিছোঁ আৰু এইফালে দেখিছে এয়া আমাৰ শদিয়াৰ বিধায়ক বলিন চেতিয়াদেৱ। চনত ইম্ফলত অনুষ্ঠিত হোৱা আণ্ডাৰ 21 য়ুথ নেশ্যনেল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰাৰ লগতে গুৰগাঁও ফেৰিদাবাদ 2006-2007 চনত অনুষ্ঠিত হোৱা এই ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই অনা তেখেতক সকলোৱে হাত চাপৰি আদৰণি জনাবৰ বাবে অনুৰোধ জনালোঁ। India under 19 team 2007 at Iran and Santosh Trophy. A big round of applause for Shivish to Boro. He has been part of senior India team at Afghanistan in 1975-76. Participated in Merdeka Cup 1976-77 at Malaysia and has been part of senior India team at Bangkok 1977-78. Shri Dwarkin Bekaraja, please come on the stage. A big round of applause for Swadhin Bekaraja. আয়োজন কৰিছে ভাৰতীয় সেনাবাহিনীয়ে আৰু তাৰে যি ট্ৰফি সেই ট্ৰফি আজি উন্মোচনী অনুষ্ঠান। সেই অনুষ্ঠানত আমি আমাৰ বিধায়ক ডাঙৰীয়া অনিল চেতিয়া ডাঙৰীয়া, বৰংগ গগৈ ডাঙৰীয়া, আমাৰ মেজৰ জেনেৰেল কাপ্তেন ডাঙৰীয়া, ব্ৰিগেডিয়াৰ জিল ডাঙৰীয়াকে সংযুক্ত কৰি সেনাবাহিনীৰ উচ্চ পদস্থ বিষয়াসকল, আমাৰ স্থানীয়সকল, স্থানীয় ৰাইজ সকলো উপস্থিতি এই গণৰাজ্য অনুষ্ঠানৰ আমি ট্ৰফি শুভ উন্মোচন কৰোঁ আৰু দেশ মাতৃৰ প্ৰতি আমাৰ যি শ্ৰদ্ধা সেই শ্ৰদ্ধা আমি নিবেদন কৰোঁ। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোকে জিন্তু গগৈ সোঁৱৰণী ফুটবল টুৰ্ণামেণ্টখন উপভোগ কৰিবলৈ আহিব, লগতে অসম তথা ভাৰতৰ গৌৰৱ প্ৰয়াত বীৰচক্ৰ জিন্তু গগৈক জীয়াই ৰাখিবলৈ আপোনালোকেও চেষ্টা কৰিব। আৰু এয়া হ'ল খেলখনৰ যি ট্ৰফি, সেয়া আজি উন্মোচন হৈ যায় আৰু এতিয়া ট্ৰফিটো ভ্ৰমণৰ কাৰণে লৈ যাব। আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।